হয় আজি ৰঙালীৰ উৰুকা আৰু উৰুকাৰ দিনটো দেখা পোৱা গৈছে কাজিৰঙাত এক উখল মাখল পৰিৱেশ আৰু এই মুহূৰ্তত আমি পৰিৱেশটো দেখুৱাবলৈ ভিডিঅ' জনালে চোৱা যাওক মই অনুৰোধ জনাইছোঁ আচলতে কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থা সৌজন্যত 41তম কাজিৰঙা কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদ্যোগত বিহু কৰ্মশালা অনুষ্ঠিত কৰা হৈছিল আৰু আজি যিহেতু উৰুকা ৰঙালীৰ উৰুকা গতিকে আজিৰ দিনটোত এই যি কৰ্মশালা এই কৰ্মশালাৰ অন্তিমটো দিন আৰু এই মুহূৰ্তত যদি চোৱা যায় সমগ্ৰ ৰাজ্যজুৰি এক প্ৰকাৰ উখল মাখল বৰ্তমানৰ পৰিৱেশ সেইখিনি মুহূৰ্তত দেখা পোৱা গৈছে আৰু এই মুহূৰ্তত আমি পৰিৱেশটো ভিডিঅ' জনালে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে বিভিন্ন প্ৰান্তৰ যিসকল শিক্ষাৰ্থী বা যিসকল নাচনী ঢুলি আছিলে তেওঁলোকে আজিৰ দিনটোত তেওঁলোকে শিকি বিহু শিকি সম্পূৰ্ণ কৰিছে আৰু তাৰে পৰিৱেশ এইখিনি মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু ৰঙালীৰ ৰঙত এতিয়া সকলো বিলীন হৈছে তাৰ প্ৰাকখনত এই মুহূৰ্তত দেখা পোৱা গৈছে যে এনেধৰণে কাজিৰঙাৰ পৰিৱেশ এইখিনি মুহূৰ্তত আমি দেখুৱাইছোঁ এক প্ৰকাৰ ৰঙত ৰঙীন হৈ পৰিছে কাজিৰঙাৰ পৰিৱেশ কাজিৰঙাৰ উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰত এই মুহূৰ্তৰ পৰিৱেশ আমি ভিডিঅ' জনালে চোৱা যাওক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে এনেধৰণেই কাজিৰঙাৰ এতিয়া যে কাজিৰঙা উচ্চ মাধ্যমিক বিদ্যালয় খেলপথাৰ সেই খেলপথাৰত উখল মাখল পৰিৱেশৰ সূচনা হোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত পৰিৱেশটো আমি দেখুৱাবলৈ ভিডিঅ' জনালে মই অনুৰোধ জনাইছোঁ আচলতে কাজিৰঙা আঞ্চলিক ছাত্ৰ সন্থাৰ সৌজন্যত 41তম কাজিৰঙা কেন্দ্ৰীয় বিহু সন্মিলনৰ উদ্যোগত বিহু কৰ্মশালা অনুষ্ঠিত কৰা হৈছিলে তাৰে আজি অন্তিমটো দিন আৰু অন্তিমটো দিনত এইসকল যি নাচনী সেই নাচনীৰ এক প্ৰকাৰ ঢোলৰ চেহত তেওঁলোকে কঁকাল ভঙা পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি পৰিৱেশটো ভিডিঅ' জনালে চৰা চাজকাই দেখুৱাই আছে সমগ্ৰ কাজিৰঙাত এক প্ৰকাৰ ৰঙীন হৈ পৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত পৰিৱেশটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিভিন্ন ঠাইৰ পৰা যিসকল নাচনী আহিছিলে তেওঁলোকে যিহেতু শিকি সমাপ্ত কৰিছে গতিকে এইখিনি মুহূৰ্তত তেওঁলোকে ইয়ালৈ অহা পৰিলক্ষিত হৈছে মুহূৰ্তত দেখুৱাইছে আমি পৰিৱেশ আচলতে বিভিন্ন যিসকল কণমানি সেই কণমানিসকলে এই মুহূৰ্তত শিকিবলৈ আৰম্ভ কৰিছে আৰু এই মুহূৰ্তত পৰিৱেশটো দেখুৱাইছোঁ এই মুহূৰ্তত আমি পৰিৱেশটো দেখুৱাইছোঁ আচলতে যিসকল ইয়াৰ এই মুহূৰ্তত পৰিৱেশটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি আপোনাৰ ওচৰলৈ অকণমান আহিম কিছু গীতৰ মাজলৈ সোমাই যাম অকণমান কি ক'ব বিচাৰিব যিহেতু আজি উৰুকা উৰুকাৰ দিনটো দেখা পোৱা গৈছে আজি অন্তিমটো দিন কি ক'ব সমূহ অসমবাসী ৰাইজলৈ মোৰ তৰফৰ পৰা ৰঙালী বিহু শুভেচ্ছা লগতে নৱবৰ্ষ লগ জনালোঁ আৰু ৰঙালী বিহু যে এনেকৈ আপোনালোকে সদায় মৰমেৰে সাদৰেৰে আদৰি লয় আৰু খুব হাঁহি ফূৰ্তিৰে খুব আনন্দেৰে যেন ৰঙালী বিহুটো যায় তাৰে কামনা কৰিছোঁ ধন্যবাদ অকণমান গীত আশা কৰিম বিহু গীত কাহিলী পোৱা